নমস্কাৰ, মই অঞ্জনাই মোৰ ভাগৰ ৰঞ্জনা স্পেচিয়েললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এখন ননভেজ, সম্পূৰ্ণ ননভেজ থালি আপোনালোকক বনাই দেখাবলৈ বিচাৰিছোঁ আৰু সামগ্ৰী মই অলপ যা যোগাৰ কৰি লৈছোঁৱেই আৰু কি কি বনাম তাকে আপোনালোকক বনাই থাকোঁতেই কৈ যাম বুলি ভাবিছোঁ, দেখাই যাম কৈ যাম। বলক তেতিয়াহ'লে কেমেৰাটো আগবঢ়াই আনো আৰু কি কি মই যোগাৰ কৰিছোঁ তাকে দেখাওঁ। এইফালে ভাত উতলি আছে আৰু ভাত এনেদৰে মই চচতেই বনাওঁ সদায়, বা ভাত প্ৰায় সিজিছেই। এতিয়া মাক আহি ল'ম, এতিয়া এয়া গেছটো জ্বলাই কেৰাহীখন পাতি লৈছোঁ। এতিয়া ইয়াত মই মিঠাতেল, এয়া মিঠাতেল দিছোঁ, ইয়াত তেল গৰম হোৱাত এয়া মাছ দুপিচ, এয়া মই অকল হালধি নিমখ সানি থৈছিলোঁ ধুই মেলি। আৰু মই এয়া আন এপিচ মাছ লৈছোঁ, ইয়াত জিৰা, ধনিয়া, জলকীয়া গুড়ি, হালধি, নিমখ সকলো আৰু অকণমান চাউলৰ গুড়ি দি সানি থৈছিলোঁ। 20 মিনিটমান হৈ গ'ল আৰু এইটোৰ নাম দিছোঁ মই মছলা ফিচ ফ্ৰাই। এয়া তেল গৰম হৈ গ'ল, মাছ তৰকাৰীত দিয়া মাছ দুপিচ ভাজি ল'ম, সামান্য ভাজিম মই ইলুটি সিলুটি কৰি। এয়া হ'লেই মাছ ভজা। এতিয়া ইয়াতে মই 2টা শুকান জলকীয়া দিছোঁ, কেইটামান জিৰা গুটি দিম, গোটা জিৰা দিম, এয়া দিলোঁ। এতিয়া সেই তেলতে মই নিমখ দি দিছোঁ জোখমতে, হালধিও দি দিছোঁ অকণমান দিছোঁ, হালধি বেছি নিদিওঁ। আৰু এতিয়া এয়া কাটি লোৱা পালেংখিনি দি দিছোঁ, পালেং এয়া ঘৰৰে কেইডালমান হৈছিল, জুইটো কমাই লৈছোঁ এইখিনি সময়ত। আৰু এয়া কেইটামান মটৰো দি দিছোঁ আৰু 2টা মই এয়া কেঁচা জলকীয়া দিছোঁ, এই মাজতে এনেদৰে কাটি লৈছোঁ। এতিয়া ভালদৰে মিলাই ঢাকন মাৰি কম জুইত 2 মিনিট সিজাই ভাজি ল'ম। এতিয়া এয়া 2 মিনিট পাছত মই এয়া 2টা বিলাহী এনেদৰে পেষ্ট কৰি লৈছোঁ। মই বিলাহী কাটি দিয়াতকৈ এনেদৰে পেষ্ট কৰি দিলে বেছি সোৱাদ পাওঁ, আপোনালোকো খাই এনেদৰে বনাই চাব, ভালেই পাব চাগে। আৰু এতিয়া এইখিনি মিলাই লৈ অলপ কুহুমীয়া গৰম পানী দিম আন্দাজমতে। এয়া পানী দিয়াৰ পাছত এয়া উতল আহিছেই প্ৰায়, এয়া উতল অহাৰ পিছত এতিয়া ফ্ৰাই কৰি থোৱা মাছ দুপিচ দি ঢাকন মাৰি 5 মিনিটমান এনেদৰে ঢাকন মাৰি সিজিব দিম, মাজে মাজে চাব লাগিব অৱশ্যে। এতিয়া এয়া 5 মিনিট হোৱা নাই বাৰু, মই মাজতে অকণমান ঢাকনখন উঠাই চাই লৈছিলোঁ, ঠিকেই আছে। এতিয়া পুনৰ ঢাকনখন মাৰি মই কেৰাহীখন সিটো চৌকাত পাতি দিম, এতিয়া মই আন এখন কেৰাহী পাতি দিছোঁ, ইয়াতো মই মিঠাতেলেই দিম, তেল দিলোঁ। এয়া তেল গৰম হোৱাত মাছ পিচ দি দিম, আন পিচ মাছ যোন পিচ মই মছলা ফ্ৰিচ ফ্ৰাইচ নাম দিছিলোঁ, মাছ পিচ দি মধ্যমীয়া জুইত মাছ পিচ ভাজিম, যিহেতু মছলা আছে নহ'লে কলা পৰি যাব। এয়া হ'লেই, এতিয়া এইখিনি তলতে মই এতিয়া বজাৰত যিহেতু সৰু গুটি আলু বহুত ওলাইছে, মই আলুখিনি ধুই এনেদৰে চেকনিত থৈ দিছিলোঁ পানীত যাবৰ বাবে, সেই আলুখিনি দি দিম। আলুখিনি দি ইয়াত জোখমতে হালধি নিমখো দি দিম, হালধি নিমখ দি ভালদৰে মিলাই ঢাকন দি আধা সিজা কৰি ল'ম। আধা সিজা কৰি লোৱাৰ পাছত মই ইয়াত গুড়ি কৰি লোৱা তিল দিম, তিলখিনি আচলতে মই ধুনীয়াকৈ তিল মই গুড়ি কৰি থওঁ ধুই পৰিষ্কাৰ কৰি ৰ'দত শুকুৱাই ড্ৰাই ৰোষ্ট কৰি পিচি লওঁ। এয়া চাওক এনেকৈ কৰি থৈছোঁ মই। এতিয়া ঢাকন মাৰি একেবাৰে কম জুইত আলুখিনি
বইল সিজিবলৈ দিম। বেছি সময় নালাগে আলু সিজিবলৈ, এনেও বেছি সময় নালাগে, 3-4 মিনিটতে হৈ যাব। আৰু আনফালে এয়া মই নেমু ৰেডি কৰি থৈছোঁ আঞ্জাত দিবৰ বাবে। আঞ্জাখনো এবাৰ চাই লওঁ। এয়া আঞ্জা মোৰ হৈ গৈছে। এতিয়া ইয়াতে মই ধনিয়া পাত দিম। ধনিয়া পাত মই কাটি নলওঁ, এনেকৈ হাতেৰে ছিঙি ছিঙি দি দিছোঁ। আৰু নেমুৰ পিচ চেপি দিম, নেমু ৰসখিনি দি দিম। নেমু ৰস দি গেছৰ ফ্লেম অফ কৰি এয়া আঞ্জাৰ জুতি ল'ব পৰা হৈ গ'ল। মাছৰ টেঙা আঞ্জা ৰেডি হৈ গ'ল। এই আনফালে মই আলুখিনি চাই লওঁ কি হৈছে। এই আলু সিজি উঠিছে। এতিয়া ইয়াত মই গুড়ি কৰি লোৱা তিলখিনি দি দিম। তিলখিনি দি আৰু ভাজি নাথাকোঁ, আলু সিজিছে, তিলখিনি জ্বলি গ'লে তিলৰ টেষ্টটো নাথাকিবগৈ। এতিয়া এয়া ভালদৰে মিলাই ঢাকোন মাৰি গেছৰ ফ্লেম অফ কৰি দিম। সেইখিনি গৰমতে তিলখিনি ৰেডি মিলি পৰিব। এয়া এখন নন ভেজ থালি আজি মই মোৰ সাধ্য অনুযায়ী বনাই দেখালোঁ। কেনে পালে জনাব। আজিলৈ আহিছোঁ, পুনৰ লগ পাম নতুন এটি ৰেচিপিৰ সৈতে। ধন্যবাদ।